ইবিএস ক্লাস মানে বুঝবে না কি কি শিকিছ আপনার মানে রাজনীতি বিজ্ঞানের কথা কইছি অনুমুখ কথা কথা পলিটিক্যাল সায়েন্স বিভাগ যেখানে কানেক্টেড বিষয় তা তোমার কি কি পড়েছা ভারতীয় গণতন্ত্র তারপর রাষ্ট্রঙ্গ পড়েছে তারপর কি আছে বিষয় কোয়াশন রাষ্ট্রঙ্গ বিষয় কি বিষয় আছে নহয় নহয় ইকোনমিক্স কি আছে মুদ্রা ব্যাংক নয় পলিটিক্যাল সেন্সর কি আছে রাষ্ট্র অঙ্গ বিষয় কি আছে আছে কেউ নহব রাষ্ট্রীয় মানব অধিকার আয়োগ আছে নাই রাষ্ট্রীয় মানব অধিকার আয়োগ চোৱা মই কওঁ অসমীয়া মিডিয়াম নে ইংলিছ মিডিয়াম ন্যাশনেল হিউম্যান রাইট কমিশন মানে অসমীয়া কি হব মানব অধিকার আয়োগ ঠিক আছে এই বিষয়টো ব্যাখ্যা আগবঢ়াৰ আগতে মই তোমালোকক সুধিম কেইটামান বিষয় তোমালোকে ৰাজনীতি বিজ্ঞান পঢ়ি আছা এতিয়া ৰাজনীতি বিজ্ঞান মানে তোমালোকে কি বুজি পোৱা এজনী এজনীকে কোৱা বহি গ'লে হ'ব তাৰপিছত নেক্সট এজনীয়ে কোৱা এইটো এটা সমাজ বিজ্ঞানৰে এটা অংগ হয়নে নহয় ছ'চিয়েল ছায়েন্সৰ এটা পাৰ্ট হয় সমাজ বিজ্ঞানৰ যিটো অংগ বা যিটো আমাৰ উপাদানত ৰাষ্ট্ৰ খেতি মানে বুজি পাইছানে ৰাষ্ট্ৰৰ যিটো বুনিয়াদ আৰু চৰকাৰৰ নীতি সম্পৰ্কে আলোচনা কৰা হয় পুংখানুপুংখভাৱে বিজ্ঞান হ'লেতো এইটো পুংখানুপুংখ আলোচনা হ'ব লাগিব হয়নে নহয় গতিকে সেইটোৱে হৈছে ৰাজনীতি বিজ্ঞান পলিটিকেল ছায়েন্স পলিটিক্স যিটো শব্দ আছে নহয় সেইটো এৰিষ্ট'টলে ব্যৱহাৰ কৰিছিলে গম পোৱানে গ্ৰীক দাৰ্শনিকৰ নাম হৈছে এৰিষ্ট'টল তেখেতে পলিটিক শব্দটো পোন প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰিছিলে তেখেতে মানে মাষ্টাৰ ছায়েন্স বুলি কৈছে অতি উৎকৃষ্ট বিজ্ঞান আৰু সৰ্বোৎকৃষ্ট বিজ্ঞান গতিকে তোমালোকে এইবিলাক বিষয়লৈ যোৱা আগতে সেই বেছিক কথা কিছুমান জানিব লাগিব হয়নে নহয় দেশত যদি কি ঘটি আছে বা দেশৰ পলিটিক্স কেনেকৈ চলি আছে সেইবিলাক যদি গম নোপোৱা তোমালোকে এইবিলাক গম পোৱাত অসুবিধা পাবা হয়নে নহয় গতিকে তোমাৰ ভাৰতবৰ্ষত কোনে শাসন কৰি আছে এতিয়া কেন্দ্ৰীয় চৰকাৰ কোনে বিজেপি অকল বিজেপিয়ে কৈছে না ভাৰতবৰ্ষৰ কথা সুধিছোঁ মই অসম নহয় এইটো বাৰু আহিম বিষয় অকল বিজেপিয়ে শাসন কৰি থকা নাই হা বিজেপি নেতৃত্বাধীন এন ডি এ গভৰ্ণমেণ্ট এন ডি এ মানে গম পোৱা নে তোমালোকে ডেমক্ৰেটিক এলায়েন্স অৰ্থাৎ ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মৰ্চা অসমীয়া লিখি দিওঁ এইবিলাক কথা তোমালোকে জানিব লাগিব হয়নে নহয় যেতিয়া কোনে শাসন কৰি আছে আমাক যদি গম নাপাওঁ তাৰ বিষয়বস্তু বা ভিতৰৰ যিবিলাক আমাৰ তন্ত্ৰ আছে সেইবিলাকৰ বিষয়ে জানি আমি কি কৰিম হয়নে নহয় স্কুলত যদি ছাৰ বাইদেউসকলৰ বিষয়ে আমি নাজানো আমি আৰু স্কুলত তেওঁলোকৰ লগত কেনেকৈ শিক্ষা আমি গ্ৰহণ কৰিম হয়নে নহয় সেইকাৰণে কোনে আমাক শাসন কৰি আছে ৰাষ্ট্ৰতন্ত্ৰ কেনেকৈ চলি আছে সেইবিলাক কথা জানিব লাগিব হয়নে নহয় অকল নম্বৰকেন্দ্ৰিক অধ্যয়নে তোমালোকক এইবিলাক ৰাজনৈতিক অধ্যয়নৰ কাৰণে তোমালোকক বিকশিত নকৰে হা অকল নম্বৰ কেইটামান পাবৰ কাৰণে যদি এতিয়া কেইটা কুৱেশ্যন আছে কি আছে সেইবিলাক যদি চাই থাকা তোমালোকে তেতিয়া ৰাষ্ট্ৰতন্ত্ৰৰ বিষয়ে বা গণতন্ত্ৰৰ বিষয়ে তোমালোকে ভালকৈ বুজি নাপাবা সেইকাৰণে মই কৈছোঁ এতিয়া এন ডি এ এইটো বিজেপি নেতৃত্বাধীন চৰকাৰ বুজি পালে নহয়নে তাৰপিছত আছে মৰ্চা চৰকাৰ গণতান্ত্ৰিক মৰ্চা বুলি এটা বস্তু আছে মৰ্চা মই অসমীয়াত কৈছোঁ কথাবিলাক যাতে তোমালোকক বুজা সুবিধা হয় হা
মশা মানে কি? যেটা সংগঠিত হয় এখন চৰকাৰ গঠন কৰে সেইটো মশা বুলি কয় তাৰমানে হ্যাঁ এলায়েন্স বুলি কয় সেইটো মশাটো কেতিয়াবা কি হয় নিৰ্বাচনৰ আগতেও হ'ব পাৰে নিৰ্বাচনৰ পিছতো হ'ব পাৰে হয়নে নহয় আমাৰ অসমত যেতিয়া হৈছিল অসম গণ পৰিষদৰ যুগত এই মশাৰ কথাটো আগতে হৈছিলে তাৰমানে মিত্ৰতাটো আগতে হৈছিলে কিন্তু সেইভাৱে কৰ্ণাটকত যে হৈছে কৰ্ণাটকত কোনে চৰকাৰ গঠন কৰিছে কোনে কৰিছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু জে ডি ইউ লগ হৈ জে ডি ইউ মানে জনতা দল এছ মানে চেকুলাৰ অৰ্থাৎ ধৰ্ম নিৰপেক্ষ হা ধৰ্ম নিৰপেক্ষ মানে গম পোৱা নাই তোমালোকে সংবিধানত আছে নহয় সংবিধানৰ প্ৰস্তাৱনাতে আছে আৰু যে এখন ধৰ্ম নিৰপেক্ষ কি ধৰ্ম নিৰপেক্ষ মানে কি এজনীয়ে কোৱা তুমি কোৱা ভেদাভেদ নাই হ্যাঁ কোনো ডিসক্রিমিনেশন নাই আর কোনো অফিসিয়াল ধর্ম নাই যে হিন্দু কারণে বেশি গুরুত্ব দিম বা মুসলমানের কারণে বেশি গুরুত্ব দিম সেনেকা কোনো কথা নাই হ্যাঁ এটা আহিল না ইয়াত এসটো আহিল ধর্ম নিরপেক্ষ আহিল যদি তোমালোকে প্রস্তাবনার কথাখিনি শুদ্ধভাবে জানা তেতিয়া এইবিলাক কথা সোনকালে ক্যাচ করব পারিবা হয়নে নহয় বহা ইয়াত ধর্ম নিরপেক্ষ দেশ প্রথমতে নাছিলে কিন্তু হয়নে নহয় এইটো 42তম সংশোধনীর জড়িয়ে হয়েছে 1976 হয়নে ধর্ম নিরপেক্ষ আমি খুব ফর্চুনেট যে আমি এখন ধর্ম নিরপেক্ষ সমাজবাদী দেশৰ আমি নাগরিক হয়নে নহয় এটা পাকিস্তানত কি আছে পাকিস্তান হৈছে ইসলামিক রিপাবলিকান দেশ তাত মানে মুসলমান ধর্মটো বেশি প্রাধান্য পায় সেইকাৰণে পাকিস্তানৰ এনেকুৱা কিছুমান ঠাই আছে য'ত নেকি হিন্দুই তথ্যজনীয় অধিকার আইন যে আছে নহয় তার অধীনত সুবিধা নাপায় তথ্যজনা অধিকার আইন বুলি জানা তোমালোকে RTI বুলি যে কয় এইবিলাকৰ সুবিধা নাপায় ইসলামিক ইম্পাক্টটা হওয়ার কারণে কিন্তু আমার ভারত যেহেতু এখন ধর্ম নিরপেক্ষ দেশ এটা সংখ্যা গগু বা সংখ্যাগরিষ্ঠ বলে কথা নাই এটা সকলে সমমর্যাদা পায় সম অধিকার পায় মানে কি কই আছো বুঝি পেছ না হ্যাঁ এই ইন্টারেক্টিভ একটা সেশন হ্যাঁ এনেকা নয় যে মানে আইসু তোমালোক খুব কিবা এডভাইস দি থাকি যাম তেনেকা নহয় তোমালোক কিবা খোকোজা থাকলে মোক সুধিবা আৰু বস্তুটো যাতে সংগতি থকা মই বিষয় থাকে যে মই তোমালোকক বুজাই দি থৈ যাওঁ এতিয়া মই ক'লোঁ যে এইটো মই কৈছোঁ জে ডি ইউ আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ সিহঁতে মানে নিৰ্বাচনৰ পিছত মিত্ৰতা কৰিছে হ্যাঁ যেতিয়া এটা লগে একক সংখ্যাগরিষ্ঠতা লাভ নকৰে তেতিয়া এইবিলাক আসনৰ বুজাবুজি হয় পলিটিকেল চায়েন্সৰ ষ্টুডেণ্ট এইবিলাক কথা জানিব লাগিব ক'ত কোনে শাসন কৰিছে হয়নে নহয় মিত্ৰতা কি মৰ্চা কি বুজাবুজি কি আসনৰ বুজাবুজি কি এইবিলাক খুব ইম্পৰ্টেণ্ট পাৰ্ট হয় জে ডি ইউ কৰিছিলে গতিকে আমি যেতিয়া পলিটিকেল চায়েন্সৰ অধ্যয়ন কৰি নহয় তেতিয়া পলিটিকেল পাৰ্টি আৰু ৰাষ্ট্ৰ এই দুটা ইম্পৰ্টেণ্ট কম্পনেণ্ট হয়নে নহয় তুমি পাৰ্টি আৰু ৰাষ্ট্ৰ অবিহনে পলিটিকেল চায়েন্স কিবা অধ্যয়ন কৰিব পাৰিবা নেকি হয়নে নহয় পলিটিকেল চায়েন্সৰ প্ৰথমটো চৰ্তই হ'ল ৰাষ্ট্ৰৰ বুনিয়াদ মজবুত কৰা হ্যাঁ বুনিয়াদ মানে কি ফাউণ্ডেশ্যন ভেটি মজবুত কৰা হয়নে নহয় আৰু যদি আমি ৰাজনীতি বিজ্ঞান অধ্যয়ন কৰি আমাৰ দেশৰ অখণ্ডতা আৰু ৰাষ্ট্ৰ প্ৰেম এইটো জাগ্ৰত কৰিব নোৱাৰোঁ তেতিয়া আমাৰ পলিটিকেল চায়েন্স পঢ়াৰ একো কামেই নহ'ব হয়নে নহয় আমি মানৱ সম্পদ হৈ ৰাষ্ট্ৰৰ প্ৰতি আমি অৱদান যোগাব লাগিব হয়নে তেতিয়া আমাৰ ৰাজনীতি বিজ্ঞান অধ্যয়নৰ সাৰ্থকতা আহিব ঠিক আছে এতিয়া বিগত ক্লাছবিলাকত কিবা বুজি নোপোৱা বিষয় আছিলে নেকি তোমালোকৰ প্ৰিভিয়াছ ক্লাছত কনফিউজনটো নাই বুজি পাইছা চব ঠিক আছে মই আজি যিটো মেইন বিষয়বস্তু সেইটোকে যাওঁ এতিয়া এইটো খুব সম্প্ৰতি
কমিশন এইটো কেতিয়া স্থাপন হৈছিলে জানা নাই তোমালোকে? অক্টোবর 12 তারিখে 1993 এইটো স্থাপিত হৈছিলে। কিন্তু তার আগতে 1966ত রাষ্ট্রসংঘত এখন বৈঠক হয়েছিল, সাধারণ সভা আছিল। তাত যেবিলাক সদস্য রাষ্ট্র আছে সেইবিলাকক মানে পরামর্শ দিছিল যে তোমালোকে যাতে মানব অধিকার সমম নহয় নাগরিকবিলাকক, তার কারণে তোমাকে আয়োগ গঠন করা। হ্যাঁ, তারপিছত এখন গৈ 1993 গঠন হয়েছিল। বিষয়ে বিস্তৃতভাবে কোয়া কথা তোমালোকে জানিব লাগিব। হিউম্যান রাইট কি, মানব অধিকার কি? মানব অধিকার বুলি কলে বেশি সহজ পাবা নে হিউম্যান রাইট বুলি কলে বেশি সহজ পাবা? মানব অধিকার। তোমালোকে বুঝি পোৱাটোৱে ডাঙৰ কথা হয় নে নহয়? মই যেনিবা বহুত কিবা কিবি কথা কৈ গলো, যদি বুজি নোপোৱা কিবা কামত আহিব নেকি? মানব অধিকার মানে কি বুঝি পোৱা? জি বুঝি পোৱাটা কা কোৱা? তাৰপিছত তুমি কোৱাচোন মানব অধিকার মানে ওইয়ে কোৱা, জি বুঝি পাইছা না কোৱা? দেখো প্রতি আমার কি অধিকার আছে? তাকে কি কি অধিকার? কি কি আছিল কিতা মৌলিক অধিকার কি কি? সেইকাৰণে মই তোমাক সুধি আছো, প্ৰিভিয়াছ ক্লাছৰ কিবা সুযোগ আছে নেকি? কাৰণ পাঠ্যপুথিবিলাক এনেকুৱাকৈ বনাই প্ৰিভিয়াছ চেপ্টাৰ বা প্ৰিভিয়াছ চেপ্টাৰৰ লগত কানেকশ্যন থাকে, হয়নে নহয়? সেইকাৰণে আগতে তোমালোকক অধিকাৰৰ বিষয়ে কৈছেনে নাই ছাৰহঁতে? গতিকে মানৱ অধিকাৰটো তোমালোকে বুজি পাবা তেতিয়াহে যেতিয়া আমাৰ অধিকাৰবিলাক আমি গম পাম, হয়নে নহয়? আমাৰ অধিকাৰ কোৱাচোন দুটামান। তাৰমানে তোমালোকে যে কৈছা এইকেইটা বুজি পাইছা নে নাই? শিক্ষা অধিকাৰ মানে কি? অর্থাৎ জাতি ধর্ম বর্ণ নির্বিশেষে তোমার শিক্ষা গ্রহণের অধিকার আছে। তুমি ছোৱালী কারণে তোমাক বঞ্চিত করব নালে, বুঝি পাইছা না? তুমি ছোৱালী কারণে যদি কোনোবাই তোমাক বঞ্চিত করেছে শিক্ষার পৰা, সেইটো এটা পানিশ অফেন্স হয়, শাস্তিযোগ্য অপরাধ। জাতি ধর্ম বর্ণ নির্বিশেষে সকলে শিক্ষা গ্রহণের অধিকার আছে, এটা আমার ফাউন্ডামেন্টাল রাইট হয়, হয়নে নয়? এইটো কোনো আমাক বঞ্চিত করব নালে, বুঝি পাইছা? তারপর আছে ধর্ম অধিকার আছে আমার, হয়নে নহয়? তুমি মুসলমান হওয়া, খ্রিস্টান হওয়া, হিন্দু হওয়া, তুমি তোমার ধর্মীয় নিয়ম নীতি মানিবলৈ সংবিধানে তোমাক অধিকার দিছে। হ্যাঁ, তুমি প্রার্থনা কৰিব পৰা, তুমি মসজিদত যাব পৰা, তুমি ভগবানৰ বাণী ক'ব পৰা, হয়নে নহয়? গতিকে আমাৰ সেই সংবিধান প্ৰদত্ত বহুত অধিকাৰ আছে। কিন্তু ধর্মীয় অধিকাৰৰ ক্ষেত্ৰত কিছুমান কথাও আছে, যদি ধর্মর নামত আমি জনস্বাস্থ্য, হ্যাঁ, বা আমার মাজত যে মেগাপ্রীতি সেইবিলাকত যদি কেতিয়াবা বাধা আহে, তেতিয়া গভর্নমেন্টে এইটো ইন্টারফেয়ার কৰিব পাৰে, হস্তক্ষেপ কৰিব পাৰে, হয়নে নহয়? আমি কিবা এটা ধর্মর আবেগর নামত যদি সমাজ কিবা ক্ষতি কৰিছোঁ, হয়নে নহয়, তেতিয়া সেইটো গভর্নমেন্টে ইন্টারফেয়ার কৰিব পাৰে, বুঝি পাইছানে কথাটো? আৰু আমাৰ অধিকাৰ যিবিলাক আছে নহয়, মৌলিক অধিকাৰ আছে, দেশৰ খুব মানে জৰুৰীকালীন অৱস্থাত
গভর্নমেন্টে হস্তক্ষেপ কৰিব পাৰে সেইবিলাক এইবিলাক তোমালোকে পুঙ্খানুপুঙ্খভাৱে জানিবা, এইটো চায়েন্স হয়, এইটো জাষ্ট এনেই মুখস্থ কৰিবলৈও নহ'ব, প্ৰতিটো কথা জানিব লাগিব। আৰু এতিয়া যদি তোমালোকে গুৰুত্ব দি ষ্টাডি নকৰা পিছত অসুবিধা পাবা, কাৰণ পিছত হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যনৰ যিবিলাক পাঠ্যক্ৰম হ'ব এইবিলাকৰ উচ্চতৰ পৰ্যায় সেইটো হ'ব, হয়নে নহয়? হায়াৰ এডুকেশ্যন হ'ব এইটো, গতিকে এতিয়া যাতে বস্তুবিলাক তোমালোকে পুঙ্খানুপুঙ্খভাৱে অধ্যয়ন কৰা সেইটোত খুব গুৰুত্ব দিবা দেই, ঠিক আছে? এইটো এটা ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ, মানৱ অধিকাৰ মানে এতিয়া বুজি পাইছানে? এতিয়া তোমালোকে নিজৰ অধিকাৰৰ সম্পৰ্কে বিতংভাৱে জানিবা, তেতিয়াহে তোমালোকে গম পাবা যে অধিকাৰৰ পৰা তোমাক বঞ্চিত হৈছা, হয়নে নহয়? এতিয়া মানৱ অধিকাৰ মানে হ'ল এজন ব্যক্তিৰ তেওঁ জীৱন, যিটো জীৱন, তেওঁৰ মৰ্যাদা, তেওঁৰ সমানতা, হা, সেইবিলাকক ৰাষ্ট্ৰই মানে ৰক্ষণাবেক্ষণ দিয়ে। অর্থাৎ তোমার মর্যাদাত কোনো হানি করব নরে, তোমার সমানতাত কোনো হানি করব নরে, হয়নে নহয়? এইটো হৈছে মানৱ অধিকাৰৰ মেইন উদ্দেশ্য। আৰু প্ৰতিখন দেশতে আছে কমিশন। এই কমিশন কেতিয়া সাকসেস হব, এই কমিশনবিলাক যে বনাইছে কেতিয়া সাকসেস হব? যেতিয়া মানুহে ন্যায় পাব, হয়নে নহয়? বঞ্চিত সুবিধা পোৱা যেতিয়া মানুহে ন্যায় পাব তেতিয়া কমিশনবিলাক সাকসেস হ'ব। এতিয়া ভাৰততো কমিশন আছে, হয়নে নহয়? এই 93 পোৱা কমিশন আছে, বহু মানুহ উপকৃত হৈছে। ইহঁতৰ কাম কি গম পাইছেনে? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ কাম কি? মানে নামটো শুনিলে কি আইডিয়া হয়? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ, ইহঁতে কিবা বেপাৰ কৰে নে কিবা দোকান দেই নে কি? মানুহক মানে কোনো মানুহ যাতে অধিকাৰৰ পৰা বঞ্চিত নহয়, হা? আমাৰ সংবিধানে যিখিনি অধিকাৰ দিছে সেইখিনি যাতে সঠিকভাৱে লাভ কৰিব পাৰে, কোনো যাতে বঞ্চিত নহয়, তাৰ কাৰণে এই আয়োগবিলাক গঠন কৰা হৈছে। এতিয়া এই আয়োগৰ সভাপতিত্ব কোনে কৰে? তাৰ পৰা মাতি কোৱাচোন, চাই চাই কোৱা কথা, চাই চাই কোৱা কথা। কোনে সভাপতিত্ব কৰে চাই চাই কোৱা, মাতি নি মাতি নিদিয়ে কিয়? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিত্ব কোনে কৰে? তাৰে অধ্যক্ষ কোন হয়? তাত আছে চোৱা, তাত আছে, স্পষ্টভাৱে আছে। কোনজন ব্যক্তি অধ্যক্ষতা কৰিবৰ কাৰণে যোগ্য বিবেচিত হয় তাত আছে স্পষ্টকে। দিয়া মই মাতি দিম দিয়া। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব। মুখ্য ন্যায়াধীশ সেইবিলাক গম পোৱা নে নোপোৱা তোমালোকে? কোন ভাৰতৰ মুখ্য ন্যায়াধীশ কোন বৰ্তমান? CJI কোন বৰ্তমান? মুখ্য ন্যায়াধীশ শুনিছানে নে নাম? ক'ত থাকে মুখ্য ন্যায়াধীশ? দেশৰ কোনটো সন্মানীয় সংস্থাৰ জড়িত মুখ্য ন্যায়াধীশ শব্দটো যে ব্যৱহাৰ হয়, মহামান্য উচ্চতম ন্যায়ালয়ত মুখ্য ন্যায়াধীশ থাকে,
যিটো ইংৰাজীত চিফ জাষ্টিছ অফ ইণ্ডিয়া বুলি কয়। চিফ জাষ্টিছ অফ ইণ্ডিয়া বৰ্তমান চিফ জাষ্টিছগৰাকীৰ নাম জানা নেকি তোমালোকে? চিজিআইজনৰ নাম জনোৱা নেকি? বৰ্তমানৰ মুখ্য ন্যায়াধীশজনৰ নাম জাষ্টিছ দীপক মিশ্ৰ। দীপক মিশ্ৰ হা, এখন বর্তমান সিজিআই চিফ জাষ্টিছ অফ ইণ্ডিয়া, হ্যাঁ, এখন মুখ্য ন্যায়াধীশ বুলি কয়। আৰু যিবিলাক প্ৰাক্তন মুখ্য ন্যায়াধীশ থাকে, প্ৰাক্তন মুখ্য ন্যায়াধীশ মানে কি? এতিয়া নহয়, সেই মানুহজন এই এন এইচ আৰ চি এৰ চেয়াৰমেন হিচাপে যোগ্য বিবেচিত হয়। বৰ্তমান এই ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ অধ্যক্ষগৰাকীৰ নাম জানা নেকি তোমালোকে? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ বৰ্তমান অধ্যক্ষগৰাকীৰ নাম জানা নাই তোমালোকে? মই লিখি আছা নেকি? লিখা প্ৰশ্নটো লিখিছানে? বৰ্তমান ভাৰতৰ মুখ্য ন্যায়াধীশ কোন, এনেকুৱা লিখা। আৰু দ্বিতীয় প্ৰশ্নটো লিখা, ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ প্ৰতিষ্ঠা কেতিয়া হৈছিল? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ প্ৰতিষ্ঠা কেতিয়া হৈছিল? আইনবিলাক কেনেকৈ কাৰ্যকৰী হয়, হা, বিল এখন কেনেকৈ আইনলৈ ৰূপান্তৰিত হয়, সেইবিলাক তোমালোকে হায়াৰ ষ্টাডি কৰিলে গম পাবা, হা। আৰু বৰ্তমানৰ এন এইচ আৰ চি যিজন প্ৰেচিডেণ্ট, তেখেতৰ নামটো মই লিখি দিছোঁ, আগতে কি আছিলে? মুখ্য ন্যায়াধীশ আছিলে, এতিয়া আহে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ অধ্যক্ষ। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ অধ্যক্ষজনক কোনে নিযুক্তি দিয়া গম পানে তোমালোকে? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ যিজন অধ্যক্ষ তেখেতক কোনে নিযুক্তি দিয়া? ৰাষ্ট্ৰপতিৰ নামটো জানাই আছে নাপাওঁ? কি নাম? ৰামনাথ কোবিন্দ। এতিয়া আমি আইনৰ বিষয়ে পঢ়ি আছো নে নহয়?
এটা কেন্দ্রীয় আইনমন্ত্রী কোন আইন আর ন্যায়মন্ত্রী কোন আইন আর ন্যায় ল এন্ড জাস্টিস মিনিস্টার কোন ভারতের জানা না নাজানা রবিশঙ্কর প্রসাদ নাম নিছে না তোমাকে পলিটিক্যাল সায়েন্স অধ্যয়ন করি আসা তোমাকে দেখো আইনমন্ত্রীজনের বিষয়ে জানি বলবে হ্যাঁ না কি কি শিকিছা এখানে মই যে এখানে আমার কথা কৈছো তোমালোকৰ আগত কি কি শিকিছা কোৱা তোমাক যদি কোৱা হয় যে মানুহ এজনৰ মানৱ অধিকাৰৰ পৰা তেওঁ বঞ্চিত হৈছে কি কি কাৰণে বঞ্চিত হ'ব পাৰে তেখেত কি কি উদাহৰণ দিয়াচোন উদাহৰণ দিয়া কি কি ক্ষেত্ৰত বঞ্চিত হ'ব পাৰে বুজাই দিয়া শিক্ষা কেনেকুৱা ক্ষেত্ৰত যদি ছোৱালীজনী জেণ্ডাৰ বায়াছৰ পৰি হৈছে ভিক্টিম হৈছে তেতিয়া এইটো মানৱ অধিকাৰ আয়োগক আমি জনাব পাৰোঁ কি জনাব পাৰোঁ যে এইজনী ছোৱালী হোৱাৰ কাৰণে বঞ্চিত হৈ আছে হয়নে নহয় ঠিক তেনেকৈ যদি এনেকুৱা নহয় যে আমাৰ বাকী যিবিলাক নাগৰিক আছে সেইবিলাকৰ অধিকাৰ আছে কোনোবা জেগৰ ভিতৰত যদি কয়দী আছে নহয় কয়দীৰ যদি কিবা সুবিধা পোৱা বঞ্চিত হৈছে নহয় তেতিয়া মানৱ অধিকাৰ আয়োগে সম্পূৰ্ণ এইটো চোৱা চিতা কৰে চাপোজ কৈ দিয়ে এগৰাকী হা কৈ দিয়ে এগৰাকী চাপোজ তুমি কাৰোবাক হত্যা কৰিছা কৈ দি হৈছা তাৰ অৰ্থ যদি নহয় যে যি ইচ্ছা তাকে কৰিব আইনে তেনেকুৱা নহয় পুলিচে যি ইচ্ছা তাকে কৰিব নহয় তাৰ খোৱা বোৱা তাৰ চিকিৎসাজনিত সমস্যা হয়নে নহয় সকলো যত্ন কৰিব লাগে সেই কৈদেউ আকৌ খাব নিদিবি আৰু তেনেকুৱা নহয়তো হয়নে নহয় তাৰপিছত যদি চাপোজ পুলিচৰ জিম্মাত আছা তুমি কিবা এটা কেছৰ কাৰণে পুলিচে তোমাক নিছে তাত যদি বেয়া ব্যৱহাৰ কৰিছে তাত চাপোজ তোমাৰ মৃত্যু হ'ল হা তেতিয়া সেইবিলাক বস্তু চোৱা চিতা কৰিব কোনে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ চবৰ কাৰণে আছে বয়োজ্যেষ্ঠসকলৰ কাৰণেও আছে বয়োজ্যেষ্ঠ যিবিলাক আছে মানুহ এইবিলাকৰ কাৰণেও আইন আছে তেওঁলোকৰো ছাপোৰ্ট দিয়ে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে সেইবিলাকে চোৱা চিতা কৰে যাতে মানুহ মানৱ অধিকাৰ যিটো সেইটো যাতে সমন নহয় মানৱ অধিকাৰ যাতে সমন নহয় সকলোৱে যাতে এজন মৰ্যাদাপূৰ্ণ নাগৰিক হিচাপে জীয়াই থাকিব পাৰে তাৰ কাৰণে তেওঁলোকে কাম কৰি আছে বহুত বহুত আবেদন যায় বহুত কেছ যায় কি বুজি পোৱা অসুবিধা হৈছে নেকি কি চাই চাই আছে যে তোমালোকে কিবা বুজি নাপালে সুধিবা হা কিবা যদি বুজি নাপায় আৰু যদি অসুবিধা পাই আছা তেতিয়া ক'বা হা এনেকুৱা হ'ব নালাগে যে তোমালোকৰ মন যোৱা নাই মই এনে কষ্ট কৰি এইবিলাক কৈ আছোঁ এনেকুৱা হ'ব নালাগে হয়নে নহয় তোমালোকক শিকাবৰ কাৰণেতো মই কৈ আছোঁ মানৱ অধিকাৰ আয়োগৰ লগত আৰু কিছুমান কানেকশ্যন আছে কিছুমান সংস্থা যিবিলাক নেকি তোমালোকৰ পাঠ্যক্ৰমত নাই মই সেনেকুৱা সংস্থাৰে তেওঁলোকৰ নাম লৈছোঁ
মই বুজাই আছো এইকেইটা বিষয় কি হ'ব জড়িত জানে মানুহ আমাৰ অধিকাৰ আৰু আইন আৰু ন্যায় এই বিষয়কেইটাৰ লগত এই তিনিটা বিষয় এই সংস্থাকেইটা বিশেষভাৱে জড়িত নালচা মানে কি শুনিছা নেকি অব্দুলগত নেশ্যনেল লিগেল চাৰ্ভিচ অথৰিটি অৰ্থাৎ ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকৰণ এইকেইটা বিষয় যদিও তাত সন্নিবিষ্ট কৰা নাই কিন্তু তোমালোকে জনা উচিত কাৰণে মই দিছো যিহেতু এইটো পলিটিকেল চায়েন্সৰ লগত জড়িত বিষয় যদি তোমালোকে আইনৰ বিষয়ে নাজানা তেতিয়া পলিটিকেল চায়েন্সৰ সূত্ৰকেইটা মুখস্থ কৰি পৰীক্ষা নম্বৰ কৰি দি যাওঁ চাপ'জ তোমাৰ আইতা বৃদ্ধপেঞ্চন পোৱা নাই হয়নে নহয় তুমি যেনিবা বহুত মুখস্থ আছে মানে কি কৈছিল ৰাজনীতি বিজ্ঞানৰ বিষয়ে কিন্তু আইতা কেনেকৈ পেঞ্চনটো পাব গম পোৱা নাই হা দাদা জব কাৰ্ডখন নাই হয়নে নহয় বা তোমাৰ বাইদেউ এগৰাকী খৰুৱা হিংসা ভিত্তিম হৈছে ডমেষ্টিক ভায়লেঞ্চৰ ভিত্তিম হৈছে তেতিয়া তোমাৰ কেনেকৈ তেখেতক জাষ্টিছ দিবা ন্যায় কেনেকৈ দিবা সেইবিলাক কথাও জানিব লাগিব হয়নে নহয় গতিকে আইন আৰু ন্যায় প্ৰদানৰ ক্ষেত্ৰত ভাৰতত এই তিনিটা সংস্থাই খুব ডাঙৰ কাম কৰি আছে এইটো ৰাষ্ট্ৰীয় পৰ্যায়ত এইটো ৰাজ্যিক পৰ্যায়ত এইটো জিলা পৰ্যায়ত একে এইটো আমাৰ আইন আৰু ন্যায় যিটো ডিপাৰ্টমেণ্ট আছে তেওঁলোকৰ অধীনত হয় কিয় এওঁলোকে কি কি কাম কৰে এই মই যে কৰোঁ চাপ'জ কাৰোবাৰ প্ৰতি অন্যায় হৈছে যৌতুকৰ কাৰণে কাৰোবাৰ অত্যাচাৰ কৰিছে এওঁলোকক প্ৰতিবেদন দিব পৰা আমাৰ মঙলদ্বীপটো আছে এইটো অফিচ চাপ'জ কোনোবা মানসিক বিকাৰগ্ৰস্ত মানুহ মানসিক বিকাৰগ্ৰস্ত মানুহ বুজি পাইছানে অঁ তাৰ ইংৰাজী নামটো কি সোধা নাই মই মানসিক বিকাৰগ্ৰস্ত মানুহ বুজি পাইছানে সেই মানুহবিলাকৰ যদি আৰ্থিক স্থিতি কাৰোবাৰ বেয়া হা আৰ্থিক স্থিতি বেয়া আৰ্থিক স্থিতি বেয়া কাৰণে চিকিৎসা কৰিব পৰা নাই তেতিয়া ডি আই গেছে সহায় কৰে ডিষ্ট্ৰিক্ট পৰ্যায়তো তুমি ডিষ্ট্ৰিক্টতে দিব লাগিব তুমি নিউ দিল্লীত গৈ এইখন আবেদন কেনেকৈ দিবা হয়নে ইয়াত তুমি দিব বুজি পাইছা চাপ'জ তোমাৰ পেহীয়ে ৰেচন কাৰ্ড পোৱা নাই তেতিয়া যদি তেওঁ যোগ্য বিবেচিত হয় তুমি আবেদন কৰিব পাৰা এই বিষয়ে জনা উচিত হয়নে নহয় আমি কিবা বস্তু যদি বঞ্চিত হৈ থাকোঁ ক'ত জনাম কিতাপত ঠিকে আছে অমুক অধিকাৰ শিক্ষাৰ অধিকাৰ ধৰ্মৰ অধিকাৰ কিবা অধিকাৰ কিন্তু অধিকাৰৰ পৰা যদি বঞ্চিত হওঁ আমি যাম কওঁ সেইটোতো জনা উচিত হয়নে নহয় কি কি বেমাৰ হৈ গৈছে যেনিবা পানী লগা গৰণি ৰক্তহীনতা কিন্তু বেমাৰ হ'লে যাম কওঁ সেইটোও থাকিব লাগিবতো অকল বেমাৰকেইটা নাম দি দিলে নহয় নহয় ঠিক তেনেকুৱাকৈ আমাৰ অধিকাৰৰ বিষয়ে খুব জনাইছে কৰ্তব্যৰ বিষয়ে জনাইছে ঠিকে আছে কিন্তু আমি অধিকাৰৰ পৰা বঞ্চিত হ'লে বা ন্যায় প্ৰাপ্তিৰ পৰা যদি বঞ্চিত হ'লে আমি ক'ত যাম সেইটো ইম্পৰ্টেণ্ট সেইকাৰণে মই তোমালোকক এইকেইটা বিষয়ৰ কথা কৈছোঁ আমাৰ মঙলদৈত আছে এইটো অফিচ বিভিন্ন বিষয়ত আভাৱ কৰে শিক্ষাজনিত বিষয় বা যিটো পাৰিবাৰিক বিষয় বা যিকোনো মই ক'ব নাই জব কাৰ্ড যদি মোৰ কোনোবাই পোৱা নাই সেইবিলাক বস্তু চোৱা চিতা কৰে এইলোকে এইবিলাক জনা উচিত তোমালোকে বুজি পাইছানে এইটো মানে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ লগত কানেকশ্যন আছে সেইকাৰণে মই সুধিছোঁ হয়নে নহয় মানুহ এজনে ন্যায় পোৱা নাই মানে কি তেওঁ অধিকাৰৰ পৰা বঞ্চিত হৈছে ন হয়নে বস্তুটো সম্পৰ্ক আছে কাৰণে মই তোমালোকৰ আগত উত্থাপন কৰিছোঁ
কিবা পজিশন আছে ওইটো মই সোধাম এইখিনি যিখিনি মই কৈ আছো তোমাৰ লগত সেইখিনিৰ ওপৰত কিবা বস্তু বুজি পোৱা নাই নেকি মই কোৱা সেইটো কথা বুজি পাইছা মই যিবিলাক শব্দ ব্যৱহাৰ কৰি আছো আয়ু নাই ন্যায় ইয়া আই কিবা কনফিউজন আছে নেকি সেইটো কথা বুজি পাইছা ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সদস্য হ'বৰ কাৰণে কোন কোন যোগ্য বিবেচিত হয় মুখ্য ন্যায়াধীশ তেওঁলোকৰ অধ্যক্ষ আৰু সদস্য কোন কোন হ'ব কথা আছে কিতাব এজনে মাতাচোন এজনে উচ্চতম ন্যায়ালয়ত অসমৰ এজন জাষ্টিচ আছে নাম শুনিছেনে নাই জাষ্টিচ ৰঞ্জন গগৈ জাষ্টিচ মানে কি কৈছো আগতে অসমীয়া লিখি দিলে বুজি পাবা তোমালোকে ন জাষ্টিচ মানে মুখ্য ন্যায়াধীশ নহয়তো চিফ জাষ্টিচ মানে মুখ্য ন্যায়াধীশ জাষ্টিচ মানে ন্যায়াধীশ আৰু মুখ্য ন্যায়াধীশ মানে চিফ জাষ্টিচ আৰু চিফ জাষ্টিচ এজনে থাকে আমাৰ দীপক মিশ্ৰ চিফ জাষ্টিচ যেনেকে মুখ্যমন্ত্ৰী এজনে থাকে আৰু জাষ্টিচ কেইবাজনো থাকে এতিয়া অসমৰ পৰা আছে এজন ৰঞ্জন গগৈ জাষ্টিচ এতিয়া কথা হ'ল যদি তাৰমানে সুপ্ৰিম কোৰ্টত জাষ্টিচ হিচাপে কাম কৰি আছে বা তাৰ পৰা যদি অৱসৰ হৈছে তেওঁ মানে সদস্য হিচাপে বিবেচিত হ'ব পাৰে বুজি পাইছা নেক্সট মাতা এজন সদস্য কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অথবা প্ৰাক্তন মুখ্য ন্যায়াধীশ আৰু দুজন সদস্য মানৱ অধিকাৰ সম্পৰ্কীয় জ্ঞান আৰু অভিজ্ঞতা থকা ব্যক্তি তাৰমানে কি মানৱ অধিকাৰৰ জ্ঞান বা অভিজ্ঞতা থকা ব্যক্তি মানে কি যিয়ে নেকি মানৱক অধিকাৰ দিয়াৰ ক্ষেত্ৰত বিভিন্ন কাম কৰি আছে তেওঁ হয়তো মানৱ অধিকাৰ কৰ্মী হ'ব পাৰে হিউমেন ৰাইট এক্টিভিষ্টবিলাক যে থাকে মানৱ অধিকাৰৰ হকে সংগ্ৰাম কৰে হয়নে নহয় তাৰপিছত আৰু তেওঁ যদি কিবা অৰ্গেনাইজেশ্যন চলাই আছে মানুহক ন্যায় দিবৰ কাৰণে তেনেকুৱা বিশিষ্ট ব্যক্তি হ'ব পাৰে খুব ডাঙৰ লেখক হ'ব পাৰে হিউমেন ৰাইটৰ বিষয়ে কাম কৰা গতিকে সেইজন মেম্বাৰ হিচাপে বিবেচিত হ'ব পাৰে মানৱ অধিকাৰ কৰ্মী এগৰাকী নাম কোৱাচোন আমাৰ নৰ্থ ইষ্টৰ খুব বিখ্যাত মানৱ অধিকাৰ কৰ্মী হিউমেন ৰাইট এক্টিভিষ্ট বুলি কয় যে হিউমেন ৰাইট এক্টিভিষ্ট মই এইখিনিকে গম পাবা নামটো লিখি দিওঁ না
নাম তো শুনা নাই নেকি না শুনা নাই শুনা নাই নাম তো শুনা নাই মণিপুৰ এই অনখনত যাই আছে বহুদিন বহুদিন যায় অনখনত আছে নাকে নাকত যে পাইপ লগাই থৈছে তেখেতে কিহৰ কাৰণে হেৰি কৰিছিলে সেই সংগ্ৰামটো কৰিছিলে জানানে তোমালোকে অভিযোগ আছে সেইকাৰণে তেনেকুৱা কৰিছে এনেতো এনেতো কোনে তেনেকৈ নকৰে আমাৰ আমাৰ অনুকৰণ কৰিছে এতিয়া ভংগ কৰিছে যে এতিয়া নাই তেখেতৰ অনুকৰণ তাৰপিছত পলিটিকেল পাৰ্টি গঠন কৰিলে তেখেতে তেখেতে কোনটো বিষয়ৰ ওপৰত মাত মাতিছিলে এইবিলাক জনা হৈছে তোমালোকে ডিছকাছ কৰি আছা তোমালোকে বুজি নাপালে মোৰ কথা মোক কেইটা ভালকৈ বুজাই আছে নেকি এইটো বুজি পাইছা না সশস্ত্ৰ বাহিনীৰ বিশেষ আইন প্ৰত্যাহাৰৰ কাৰণে তেখেতে মাত মাতিছে হা আৰু এতিয়া এইটো কৈছে যে যেতিয়ালৈকে এইটো আইন প্ৰত্যাহাৰ নহয় তেতিয়ালৈকে মই অনুসৰণ কৰিছিলোঁ এইবাৰ আমাৰ নৰ্থ ইষ্টৰে ইমান গুৰুত্বপূৰ্ণ নিউজ হয়নে আমি জনা উচিত আৰু তাৰ পিছত মাতাচোন তুমি ইয়াৰ উপৰি ৰাষ্ট্ৰীয় লঘু আয়োগৰ সভাপতি অনুসূচিত জাতি আৰু জনজাতিৰ ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি আৰু ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতিও আয়োগৰ সদস্য পদত থাকিব ভাৰতৰ তিনিটা এনেকুৱা কমিউনিটিৰ নাম কোৱাচোন যিবিলাক নেকি সংখ্যালঘু হিচাপে নিৰ্দেশিত হয় বা সংখ্যালঘু হিচাপে তেওঁলোকৰ সুবিধা পায় প্ৰশ্নটো বুজি পাইছে নাই আমাৰ মাইনৰিটি বুজি যাব এইটো অসমীয়া সংখ্যালঘু বুলি কয় হয়নে নহয় ভাৰতবৰ্ষত এনেকুৱা তিনিটা সম্প্ৰদায় নাম কোৱা তোমালোকে ধৰ্ম নাম কোৱা যিকেইটা নেকি সংখ্যালঘু মৰ্যাদা বা সংখ্যালঘুৰ যি বিশেষ অধিকাৰ আছে সেইবিলাক ভোগ কৰিব পাৰে পাকিস্তানত কোন কোন সংখ্যালঘু হিন্দু ঠিক তেনেকৈ ভাৰতত তিনিটা নাম কোৱাচোন তোমালোকে তিনিটা বৰ্মন নাম খ্ৰীষ্টিয়ান আৰু মাইনৰিটিৰ সুবিধাবিলাক কোনে কোনে পায় মাইনৰিটি মানে সংখ্যালঘু মুছলমানবিলাকে পায় ভাৰতত তেওঁলোকে আৰু বড়োটো হিন্দু পায় না এইটো বেলেগ বিষয় কমন নাম কৈছোঁ খ্ৰীষ্টিয়ান তাৰপিছত মুছলমান তাৰপিছত শিখ খুব ধুনীয়া শিখ পাৰ্চী জৈন বৌদ্ধ এইবোৰ এবাৰ নাম নাজানে নেকি তোমালোকে জানিব লাগে শিখ জৈন হয়নে নহয় জৈনবিলাক খুব কম আছে পাৰ্চীটো খুব কম আছে বাৰু হয়নে নহয় মুছলমানটো ছেকেণ্ড লাৰ্জেষ্ট মেজৰিটি হয় হিন্দুৰ পিছতে মুছলমান আছে কিন্তু বৌদ্ধ তাৰপিছত পাৰ্চী এইবিলাক খুব কম আছে হয়নে নহয় গতিকে যেতিয়া নেকি মাইনৰিটিৰ বিশেষ সন্মান বা বিশেষ মৰ্যাদা আৰু বিশেষ অধিকাৰ এইবিলাক কমিউনিটিয়ে লাভ কৰে বুজি পাইছা এতিয়া জম্মু কাশ্মীৰত জম্মু কাশ্মীৰত কিন্তু হিন্দু মাইনৰিটি হয় হিন্দু সংখ্যালঘু জম্মু কাশ্মীৰত এতিয়া মিজোৰাম নাগালেণ্ড সেইবিলাকতো হিন্দু সংখ্যালঘু হয়নে নহয় কিন্তু এইবিলাক প্ৰদেশত হিন্দুই মানে মাইনৰিটি সুবিধাটো নাপায় তাৰমানে এখন দেশখনত মানে মাইনৰিটি হিচাপে যিবিলাক বিবেচিত প্ৰদেশ ভেদে বেলেগ বেলেগ হ'লেও তাৰমানে একে আইনে প্ৰযোজ্য হয় হ্যাঁ জম্মু কাশ্মীরে তো মুসলমান তো বেশি আছে হ্যাঁ কিন্তু হিন্দু তার মাইনরিটির সুবিধা তো না পায় হ্যাঁ সেইগুলা
দেখ ভেদে তাৰমানে প্ৰত্যেক ভেদে ভিন্ন হয় এখন দেখো সংখ্যালঘু হিচাপে যিবিলাক ব্যক্তি বিবেচিত হৈছে সেইবিলাক পেপাৰ বুজি পাইছা আৰু তাৰপিছত মাতা সংখ্যালঘু বিষয়ে কৈ কৈছো মাতা অনুসূচিত জাতি তোমাৰ জাতি মানে কি অনুসূচিত জাতি জনজাতি সেইবিলাকৰ বিকাশৰ কাৰণে কিয় কিয় বিভিন্ন কমিশন গঠন কৰি দিছে চৰকাৰে তাতে তেওঁলোকৰ ডেভেলপমেণ্টো হয় মহিলা আয়োগো আছে ওমেন কমিশনো আছে যাতে আমাৰ যিখিনি আই মাতৃ আছে সেইবিলাক যাতে কেতিয়াও বঞ্চিত নহয় যাতে ন্যায় পায় শুনে নহয় কাৰণ ওমেন কমিশন এইবিলাক আছে মাইনৰিটি আছে এছ টি এছ টিৰ কাৰণে কাম কৰি আছে চৰকাৰে সকলোৰে উন্নতিৰ কাৰণে কাম কৰি আছে হয়নে নহয় আৰু চৰকাৰৰ উদ্যতো আছে সংবিধান হয়নে নহয় কোনো ৰাজনৈতিক দল বা গভৰ্ণমেণ্টৰ উদ্যত সংবিধান আছে সংবিধানৰ মতে দেশ চলিব নে নহয় আমি যিবিলাক সংবিধান প্ৰদত্ত অধিকাৰ আছে কৰ্তব্য আছে সেইবিলাক মতে আমি আগবাঢ়িব লাগিব দেশৰ অখণ্ডতা আৰু ৰাষ্ট্ৰীয় একতাটো মেইন বিষয় হয়নে নহয় আমাৰ মাজত পাৰ্থক্য থাকিব পাৰে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমাৰ মাজত বিভিন্ন ধৰণৰ বিচিত্ৰতা থাকিব পাৰে কিন্তু আমাৰ এটা আইডেণ্টিটি কি আইডেণ্টিটিটো উই আৰ ইণ্ডিয়ান হয়নে নহয় এইটো আমাৰ খুব ডাঙৰ পৰিচয়টো আমি ভাৰতীয় এইটো খুব আমাৰ কাৰণে গৌৰৱৰ কথা আমি যে এখন ভাৰতত লৈ ইমান বৈচিত্ৰ্যপূৰ্ণ দেশত বাস কৰিছোঁ এইটো তোমালোকৰ গৌৰৱবোধ হয়নে নহয় যদি ভাৰতৰ বাসিন্দা হিচাপে তোমালোকৰ গৌৰৱবোধ নাই তেতিয়া তোমালোকে পলিটিকেল চায়েন্স পঢ়িলেই যেনিবা কি হ'ব হয়নে নহয় দেশখনৰ প্ৰতি উদ্বুদ্ধ হ'ব লাগিব এতিয়া কেতিয়াবা কি হয় আমাৰ দেশ বিৰোধী বিভিন্ন তোমালোকে ঘটনা শুনানে কাশ্মীৰত বিশেষকৈ শুনা নে কি শুনা কাশ্মীৰত জম্মু কাশ্মীৰ পাকিস্তানত গাড়ী মাজতে কি হৈছিলে জানা এজন ষ্টুডেণ্টে মানে ভিছাৰ কাৰণে এপ্লাই কৰিছে আমাৰ যে ভিছা আছে গম পোৱা নে ভিছা পাছপৰ্ট এইবিলাক গম পোৱা নে নোপোৱা এইটো কেন্দ্ৰীয় চৰকাৰ কোনটো ডিপাৰ্টমেণ্টে চোৱা চিতা কৰে গম পোৱা নে নোপোৱা সেইবিলাক কেন্দ্ৰীয় চৰকাৰ কোনটো ডিপাৰ্টমেণ্টে এইবিলাক চোৱায় চাপ'জ তুমি কালি আমেৰিকাত যাবা তোমাৰ ভিছা লাগিব হয়নে নহয় তুমি কোনটো ডিপাৰ্টমেণ্টৰ অধীন নিৰ্দিষ্ট বিভাগ আছে তালৈ যাবা বৈদেশিক মন্ত্ৰণালয় আছে নহয় ন তাৰে মন্ত্ৰী কোন এক্সটাৰ্ণেল এফেয়াৰ মিনিষ্টাৰ কোন হয় নাজানা নামটো শুনিছা নে নাই বৈদেশিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী হা কেবিনেট মন্ত্ৰী এখেতক আবেদন কৰিছে এজনে জম্মু কাশ্মীৰৰ কাশ্মীৰৰ যুৱক সি কি লিখিছে জানা ইয়াৰ ঠাইটোৰ ইণ্ডিয়া অকুপাইড কাশ্মীৰ তাৰমানে মই সেই কাশ্মীৰৰ নাগৰিক য'ত নেকি ভাৰতে অধিকাৰ কৰি আছে সি নিজকে ভাৰতীয় হিচাপে পৰিচয় দিবই বেয়া পাইছে তাৰমানে ইণ্ডিয়া অকুপাইড কাশ্মীৰ তাৰমানে মই সেই কাশ্মীৰৰ যুৱক য'ত নেকি ভাৰতে আয় অধিকাৰ কৰিছোঁ বুজি পাইছা তাৰপিছত সুষমা স্বৰাজে কৈছে মইতো এনেকুৱা ঠাইৰ নাম নাজানো যিটো নেকি ইণ্ডিয়া অকুপাইড কাশ্মীৰ তাৰপিছত আকৌ সি সুধি দিছে এনেকুৱা বিভিন্ন বিচ্ছিন্নতাবাদী শক্তি আছে বিচ্ছিন্নতাবাদ মানে জানা না বিচ্ছিন্নতাবাদ মানে কি বিচ্ছিন্নতাবাদ মানে বিচ্ছিন্নতা তাৰমানে আমাৰ মেইন ষ্ট্ৰীম যিটো আছে তাৰমানে অখণ্ডতাৰ পৰা গৈ হয় নিজাকে এখন দেশ গঠন বা দেশখনৰ পৰা আঁতৰি গৈ সুকীয়া অস্তিত্ব যিবিলাকৰ সন্ধান কৰে সেইবিলাকৰ বিচ্ছিন্নতাবাদী লোক কাশ্মীৰত এই সমস্যাটো খুব বেছি হয়নে নহয় আজাদ কাশ্মীৰৰ কাৰণে কাম কৰি আছোঁ বুলি কয় হয়নে নহয় আৰ্মিবিলাকৰ হিট মাৰে নহয় পাইছানে পাথৰবাজি কৰে নহয় তাৰপিছত আৰ্মিৰ গাড়ীত জুই লগাই দিয়া বিচ্ছিন্নতাবাদী সেইবিলাকে পইচা পায় গম পোৱা নে নোপোৱা মিয়া বুলি এটা সংগঠন আছে মিয়া নেশ্যনেল ইনভেষ্টিগেটিভ এজেঞ্চি তেওঁলোকে এটা প্ৰতিবেদন দিছে তাতে
তাতে কন্টাক বাদি বিলাকে কি পেমেন্ট পায় সেইবিলাকৰ বিষয়ে লিখি আছে। হিল মালা বিলাকে কিমান পইচা পায়, হ্যাঁ আৰ্মিক যদি কোনোবাই আক্ৰমণ কৰিছে কিমান পইচা পায়, সেইবিলাক কন্টাক বাদি বিলাকে পাকিস্তানৰ যিবিলাক ছাপোৰ্টাৰ পাকিস্তানৰ সেইবিলাকে পইচা দি ৰাখি থৈ যাব ভাৰতত যাতে কন্টাক বাদ কৰি দিয়ক যায়। এইবিলাক কথা এতিয়া পৰা তোমালোকে জানিব লাগিব। তোমালোকৰ নিচিনা ষ্টুডেণ্টক তাতে এইবিলাক কয় যে ভাৰত আমাৰ দেশ নহয়, মই যদি জম্মু কাশ্মীৰ আমাৰ দেশ, কিছুমানকো পাকিস্তান আমাৰ দেশ, সেইবিলাক শিকায় জাতীয় পতাকা সিহঁতে জুই লগাই দিয়ে বহুতে, সৰুৰে পৰা বিভিন্ন ইনষ্টিটিউটত সেইবিলাক শিক্ষা দিয়ে। তোমালোকে জনা উচিত এইবিলাক ভাৰতত, ভাৰতৰ এখন ষ্টেটৰ নাম পোৱা যিখন লিখিবুকীয়া সংবিধান আছে জম্মু কাশ্মীৰ, সিহঁতৰ সুকীয়া সংবিধান আছে, গম পোৱা নাই নোপোৱা তোমালোকে? সিহঁতৰ সুকীয়া সংবিধান আছে, সিহঁতৰ আমাৰ দেশত প্ৰযোজ্য হোৱা বিভিন্ন আইন সিহঁতৰ দেশত প্ৰযোজ্য নহয়। আৰ্টিকেল 370 এটা হেৰি আছে, আৰ্টিকেল আছে, তাৰ অধীনত সিহঁতে বহুত এক্সট্ৰা সুবিধা পায়। মাজতে কি হৈছিলে, জম্মু কাশ্মীৰৰ ক্ৰিকেট টীম এটাই হেৰি কৰিছিলে পাকিস্তানৰ ৰাষ্ট্ৰীয় গীত গাইছিলে, সেনেকুৱা তাৰমানে সিহঁত, হা দেশ বিৰোধী শক্তি এইবিলাক। তো আমি বিদ্যাৰ্থী জীৱনৰ পৰা দেশৰ প্ৰতি প্ৰেমটো বিকশিত কৰিব লাগিব, হয়নে নহয়, যাতে সন্ত্ৰাসবাদী বিচ্ছিন্নতাবাদী সেইবিলাকে আমাক আক্ৰমণ কৰিব নোৱাৰে বা তেনেকুৱা মানসিকতা যাতে আমাৰ তাত নাহে। নহ'লে কি হৈছে জানা, এতিয়া জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত কি হৈছিলে গম পোৱা নাই তোমালোকে? জে এন ইউ, জে এন ইউ গম পোৱা নাই? জে এন ইউ বুলি এখন ইউনিভাৰ্চিটি আছে গম পোৱা নাই? নোপোৱা? কি ইউনিভাৰ্চিটি নাম? ইয়াত মাজতে কি হৈছিলে, সন্ত্ৰাসবাদী এজনক ফাঁচি দিছিলে ভাৰতে, হ্যাঁ তাৰপিছত এই আফজল গুৰু বুলি এজন সন্ত্ৰাসবাদী আছিলে, সেই সন্ত্ৰাসবাদীজনৰ সুৱগণত ইয়াতে সভা পাতিছে, স্মৃতিচাৰণ সভা, আমাৰ যেনে শোক সভা তেনেকুৱা হয়, তাতে ইহঁতে মানে হেৰি দিছে আৰু ধৰ্ণা দিছে যে ভাৰতৰ মানে টুকুৰা টুকুৰি কৰিম আমি, সেনেকুৱা ভাৱ হেৰি দিছে ইহঁতে। তাৰপিছত আফজল হম শৰ্মিন্দা আহে তেওঁ কাতিল জিন্দা আহে, মানে আফজল আমি খুবেই লজ্জিত বোধ কৰিছোঁ যে তোমাক যি হত্যা কৰিলে সেইবিলাক এতিয়াও জীয়াই আছে, তাৰমানে কি এই ন্যায়াধীশ মুখ্য ন্যায়াধীশ এইবিলাকক ইহঁতে প্ৰত্যাহ্বান জনাইছে, ভাৰত কেতিয়া টুকুৰে কৰিমগৈ সেইবিলাক সিহঁতে দিছে ইউনিভাৰ্চিটিৰ ভিতৰত, ভাৰতক খণ্ড বিখণ্ড কৰি পেলাম সেইবিলাক বুজি পাইছে আমাৰ, চিনকে গেংগে আজাদি এইবিলাক কয় সিহঁতে, চিনকে গেংগে আজাদি সেইবিলাক বিভিন্ন। গতিকে আমি সৰুৰে পৰা ৰাষ্ট্ৰীয়তাবাদৰ যিটো আমাৰ মন, দেশক ভাল পোৱা যিটো মন, সেইটো বিকশিত কৰিবৰ বাবে, নহ'লে কেও পেলাই সন্ত্ৰাসবাদ আৰু বিচ্ছিন্নতাবাদে এনেকুৱাকৈ গা কৰি উঠিছে নহয়, তুমি ভাৰত মাতৃৰ প্ৰতি কি সেৱা আগবঢ়াবা, হয়নে নহয়? গতিকে পলিটিকেল চায়েন্স তোমালোকে পঢ়িছা, গতিকে পলিটিকেল চায়েন্স পঢ়ি উঠি তোমালোক পুৰা মানে কনভিন্স হ'ব লাগে যে মই আমাৰ যিখন দেশ আছে মাডাৰ নেশ্যন যিখন আছে সেইখনক মই মানৱ সম্পদ হিচাপে মই যত কৰোঁ নাস্তি সেৱা আগবঢ়াম, তুমি পেচা যিয়ে নহওক, প্ৰফেচৰ তোমাৰ যিয়ে নহওক, এনেকুৱা নহয় যে খুব উচ্চপদস্থ বিষয়া হ'লে আইনাতিক তোমালোকে সেৱা কৰিব পাৰিবা, তেনেকুৱা নহয়, হয় নহয়? এজন সাধাৰণ শিক্ষয়িত্ৰী, এগৰাকী নাৰ্ছ, হয়নে, বা তুমি কিবা ব্যৱসায় কৰা, তেনেকৈ ৰাষ্ট্ৰ নিৰ্মাণত তুমি কণ্ট্ৰিবিউট কৰিব পাৰা, বুজি পাইছা? তোমালোকৰ পাঠ্যক্ৰমত সম্পূৰ্ণ এনেকুৱা স্পষ্টভাৱে এইকেইটা বিষয় নাই মই যিকেইটা কৈছোঁ, কিন্তু তোমালোকে জনাৰ কাৰণে মই কৈছোঁ, বস্তুৰ কানেকশ্যন আছে, হয়নে নহয়? কানেকশ্যন নোহোৱাৰ বিষয়ে মই কোৱা নাই, কানেকশ্যন থকাৰ বিষয়ে কৈছোঁ, তোমালোকে জনা উচিত সেইকাৰণে মই কৈছোঁ, বুজি পাইছা? কিবা আছে প্ৰশ্ন? প্ৰশ্ন কিবা নাই? সব বুঝি পেয়েছা? সব বুঝি পেয়েছা? তুমি কোয়াশন, তুমি কোয়া উঠা, মানব অধিকার আয়োগের সদস্য কোন কোন হব পারে?
কিবা পাতো নাই কিবা রাষ্ট্রীয় মানব অধিকার আয়োগ সদস্য কোন হব পারে যিকোনো দুটা উদাহরণ দিয়া কিতাব পড়া চাইছে কোয়া এজনীয়ে ঠিয়া হয় কিতাব পড়া চাইছে কোয়া তুমি কোৱাচোন বৰ্তমান অধ্যক্ষ কোন ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ এইটো চাই গম পাই নেকি তেখেত কোন মানুহ অসমতো নহয় কথা তাৰপিছত তেখেত কৰ্ণাটক হয় তেখেতৰ কৰ্ণাটকতো আছিল আগতে কৰ্ণাটক হাইকোৰ্টৰ জাষ্টিচ আছিলে বর্তমান সি জি আই কোন ভারত চিফ জাস্টিস অফ ইন্ডিয়া কোন দীপক মিশ্র না মিশ্র মিশ্র মই লিখিলো মিশ্র দীপক মিশ্র কি ভাৰতৰ গণতন্ত্ৰটো ঠিকমতে যাবৰ কাৰণে এইবিলাক খুব ইম্পৰ্টেণ্ট হয় নহয় ন্যায়পালিকা কাৰ্যপালিকা আৰু বিধানমণ্ডল গণতন্ত্ৰ যিটো তামোল মানে গৃহ আছে নহয় এই তিনিটা খুব গুৰুত্বপূৰ্ণ স্তম্ভ ন্যায়পালিকা এইবিলাক জানানে কাৰ্যপালিকা বিধানমণ্ডল এইবিলাক নোহোৱাকৈ গণতন্ত্ৰ হ'ব নোৱাৰে বুজি পাইছা গণতন্ত্ৰ আগতে কি আছিলে এতিয়া কি আছিলে নাকি মানে কি মানে কি কি হৈছিলে গণতন্ত্ৰ বেছি বেষ্ট নে ৰাষ্ট্ৰতন্ত্ৰ বেছি কিয় কাৰণ আমি নিৰ্বাচন কৰাটো যাব ঠিক হ'ব কি ঠিক আছে আমদানিয়ে কৰিছে তোমাৰ গম পোৱা নোপোৱা সংবিধানৰ বিভিন্ন বিষয়ে বিভিন্ন দেশৰ পৰা আনিছে এইবিলাক জানে না তোমাৰ এইবিলাক তোমাকৈ অধ্যয়ন কৰিবা মানুহ পাৰিছা এতিয়া ট্ৰেইনত পাহৰি যাবা আকৌ ট্ৰেইনত পোৱাখিনি ফাৰ্ষ্ট হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পাহৰি যাবা তেনেকৈ নহ'ব আমেরিকা
ইকুয়েশন রাষ্ট্র অঙ্গ বিষয়ে পড়াইছে না রাষ্ট্র অঙ্গ বিষয়ে পড়াইছে তো ইউএনও বিষয়ে পড়াইছে ইয়াত পড়া নাই নাকি সাড়ে জন পড়াইছে তো কখন কখন পড়িতে আসলে ইউএনও ইউএনও বিষয়ে পড়াইছে ইউএনও বুঝি পেয়েছে রাষ্ট্র অঙ্গ অধীনৰ দুটা সংস্থাৰ নাম কোৱাচোন ৰাষ্ট্ৰ অংগ ইনষ্টিটিউট আছে গম পোৱা নাই ৰাষ্ট্ৰ অংগ বিশ্ববিদ্যালয় আছে অসমতো ৰাষ্ট্ৰ অংগৰ বিষয়ে অধ্যয়নৰ সুবিধা আছে ইউনাইটেড নেশ্যন ৰিচৰ্চ চেণ্টাৰ আছে গুৱাহাটীত ৰাষ্ট্ৰ অংগৰ বিষয়ে অধ্যয়ন কৰাটো খুব গুৰুত্বপূৰ্ণ বিষয় তোমাকে যেতিয়া উচ্চ শিক্ষা পঢ়িবা নহয় তেতিয়া ৰাষ্ট্ৰ অংগৰ বিষয়ে পঢ়িব পাৰিবা পলিটিকেল চায়েন্স বা পাব্লিক এডমিনিষ্ট্ৰেশ্যন এইবিলাকত পঢ়িলে বহুত বিষয়ে জানিব পাৰিবা প্ৰতিটো বিভাগতে ৰাষ্ট্ৰ অংগৰ কাম আছে হয়নে নহয় স্বাস্থ্য বিভাগত হু আছে নহয় হেল্থ অৰ্গেনাইজেশ্যন এইবিলাক সদস্য ৰাষ্ট্ৰ আছে ইউনেস্কো ইউনাইটেড নেশ্যনছৰ প্ৰতিখনে মানে কি হয় বহন্তম উন্নয়নৰ কাৰণে কাম কৰি আছে আৰু স্বাস্থ্যটো বহন্তম উন্নয়নৰ এটা ইম্পৰ্টেণ্ট ইছ্যু হয় স্বাস্থ্য যদি বেয়া হয় তেতিয়াহ'লে উন্নয়ন কেতিয়াও হ'ব নোৱাৰে দেখে শিক্ষা আৰু সাংস্কৃতিক বিভাগতো কাম কৰি আছে ইউনাইটেড নেশ্যনছে তো ইউনাইটেড নেশ্যনছৰ বিষয়ে তোমালোকে জানিবা এখন এখন আন্তঃৰাষ্ট্ৰীয় মঞ্চ হয় ইণ্টাৰনেশ্যনেল বুজা পৰাৰ কাৰণে তেওঁলোকে কাম কৰি আছে সকলোৱে যাতে আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তা যাতে সুনিশ্চিত হয় তাৰ কাৰণে কাম কৰে তেওঁলোকে বা পলিটিকেল চায়েন্সত খুব কম আছে বিষয় না ইয়াৰ আগতে সংবিধান সেইবিলাক পঢ়িছা নহয়নে সংবিধান গণতন্ত্ৰ সেইবিলাক পঢ়িছা সংবিধানৰ দুটা বৈশিষ্ট্য পোৱা আছে তুমি ভাৰতীয় সংবিধানত ভাৰতীয় সংবিধানৰ দুটা বৈশিষ্ট্য পোৱা ভাৰতীয় সংবিধান পৃথিৱীৰ দীৰ্ঘতম সংবিধান আৰু ভাৰতীয় সংবিধানখনক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ আইন হিচাপে গণ্য কৰা হয় সংবিধানৰ ঊৰ্ধত কোনো নহয় মানে নহয় ইমান উচ্চপদস্থ বিষয় আছিলেও তেওঁ সংবিধান প্ৰদত্ত যিখিনি নিয়ম আছে সেইখিনি মানিহে চলিব লাগিব বহা তোমালোকে সংবিধানৰ বিষয়ে ভালকৈ অধ্যয়ন কৰিবা বুজি পাইছা নে নাই সংবিধান সংশোধনৰ নিয়মৰ বিষয়ে জানানে সংবিধান সংশোধন মানে কি এই তুমি কোৱাচোন সংবিধান সংশোধন মানে কি তোমালোকৰতো ফাৰ্ষ্ট যিটো চেপ্টাৰ আছে তাত আছে নহয় সময়নিৰপেক্ষতা বিষয়ে য'ত আছে তাত আছে কি আছে 1976 চনৰ 42তম সংবিধানৰ সংশোধনী মতে ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হিচাপে গৃহীত হয় হয়নে নহয় এতিয়া সংবিধান সংশোধন মানে কি যেনিবা প্ৰথম সংবিধানখন প্ৰণয়ন কৰোঁতে কিছুমান বিষয়ে সন্নিৱিষ্ট নাছিল হয়নে তাৰপিছত নিৰ্দিষ্ট কমিটি গঠন হৈ যেতিয়া তাক সংশোধন আনি দিয়ে পৰিৱৰ্তন আনে তেতিয়া এইটো সংবিধান সংশোধন বুলি কয় গম পাইছা ঠিক আছে তুমি কোৱাচোন সংবিধান যিটো ড্ৰাফ্ট কৰিছিল নহয় তাৰে কমিটিৰ কোনো অধ্যক্ষ আছিল খসৰা সমিতিৰ অধ্যক্ষ কোন আছে খসৰাটোকে ইংৰাজীতে ডাফ্টি কোৱা বুলি কয় আৰু দুজনমান সদস্য নাম কোৱা আছে কমিটিত আৰু থকা দুজনমান সদস্য নাম কোৱাটো বেছি দিন তাই আছে
আমাৰ সংবিধানে আমাৰ কিছুমান কৰ্তব্য দিছে নে নহয়? কৰ্তব্য বিষয়ে কি জানা না তোমালোকে? অধিকাৰ বিষয়ে বহুত কথা পাতিলে না? আমাৰ বহুত অধিকাৰ আছে, বহুত অধিকাৰ আছে, আমাৰ পঢ়িব লাগে, শিক্ষাৰ অধিকাৰ, সাংস্কৃতিক অধিকাৰ, আমাৰ কিছুমান ডিউটিও আছে তো এতিয়া অকল অধিকাৰখিনি বিচাৰিলে কিন্তু ডিউটি অকল নকৰি নেনকুৱা অকল নহ'লেতো নে নহয়? কৰ্তব্য কি আমাৰ? অধিকাৰ পাঁচটা ছয় কৈ দিছিলি তোমালোকে, এতিয়া কৰ্তব্য কিবা লাগিছে, নিজে যিটো কৰিব লাগে আমাৰ ডিউটিটো আমি পাহৰিছো, সংবিধানৰ প্ৰতি দায়িত্ব আছে নে নহয়, ৰাষ্ট্ৰীয় সম্পত্তিবিলাকৰ প্ৰতি দায়িত্ব আছে, আৰু যেতিয়া আমি অধিকাৰৰ কথা কম নহয় আমাৰ কৰ্তব্যটো ইম্পৰ্টেণ্ট, আমি কৰ্তব্য নিজৰ পালন নকৰিম আৰু অধিকাৰৰ কাৰণে আকৌ আমি সংগ্ৰাম কৰিম তেনেকুৱা হ'ব নহ'লেতো, অধিকাৰ কৰ্তব্য সুচাই, আমি কিবা এটা অধিকাৰ বিচাৰিছোঁ যেতিয়া আমাৰ যিখিনি কৰ্তব্য আছে সেইখিনি আমি ঠিকমতে পালন কৰিব লাগিব। কৰ্তব্য বিষয়ে তোমালোকে আগতে পোৱা নাই নেকি? তোমালোকক মই এটা কওঁ, কেতিয়াও অকল নম্বৰ কেন্দ্ৰিক অধ্যয়ন নকৰিবা, অকল পাৰ্চেণ্টেজটো বৃদ্ধি কৰিবৰ কাৰণে বা নম্বৰ কেইটামান বৃদ্ধি কৰিবৰ কাৰণে অধ্যয়ন কৰিলে তোমালোক উপকৃত নহ'বা, তোমাকে মানৱ সম্পদ হ'বৰ কাৰণে পঢ়িবা, মানৱ সম্পদ হ'বৰ কাৰণে, অকল পাৰ্চেণ্টেজ বৃদ্ধি কৰিছা তাৰপিছত দেশৰ প্ৰতি কি আনুগত্য প্ৰকাশ কৰিব লাগে সেইটো বিষয়ে তোমালোকে নাজানা জানিবা, হা দেশৰ প্ৰতি কি দায়িত্ব আছে সেইবিলাক আমি নাজানো, তেতিয়া আমি মানৱ সম্পদ হ'ব নোৱাৰিম, মানৱ সম্পদৰ কাৰণে দেশৰ প্ৰতি সেৱা আগবঢ়োৱাটো অতি ইম্পৰ্টেণ্ট। জাপানৰ কোনোবা এজন যদি আমেৰিকাত পঢ়িব যায়, চিকিৎসা শাস্ত্ৰ যদি পঢ়িব যায়, চিকিৎসা শাস্ত্ৰ হৈছে নেকি মেডিকেল চায়েন্স যদি পঢ়িব যায়, তেতিয়া তেওঁলোকে চুক্তিত চহী কৰি থৈ যাব লাগে যে তাত আমি অধ্যয়ন কৰিবলৈ যাম হয় কিন্তু নিজ দেশতে সেৱা আগবঢ়াম, এনেকুৱা কথা। আৰু যিবিলাক কৰ্তব্য অধিকাৰ সেইবিলাকৰ কথা আছে নহয়, তোমালোকে যি মই আগতে কৈছোঁ যি প্ৰফেশ্যনত থাকিলেও সংবিধানৰ তোমালোকৰ এটা প্ৰযোজ্য হ'বইতো, কথাটো বুজি পাইছে নাই? তোমালোকে যেনিবা খেতি কৰা বা ব্যৱসায় কৰা বা আই এছ হোৱা, আই পি এছ হোৱা, বিধায়ক হোৱা, যি কৰিলেও ভাৰতৰ সংবিধানখন তোমালোকৰ তাত প্ৰযোজ্য হ'বই, বুজি পাইছানে কথাটো? আইন আহিবই, দোকান থাকিলেও তুমি টেক্স দিব লাগিব, মাটি আছে যেনিবা মই আইন চাইনো বিষয়ে নাই মোৰ দোকান নাই নহয়, তুমি মাটি খাজানা দিব লাগিব সময়ত, বুজি পাইছানে? আইনৰ ঊৰ্ধত আমি কেতিয়াও নহয়, সংবিধানৰ ঊৰ্ধত আমি কেতিয়াও নহয়, সংবিধান আমি মানিব লাগিব, আৰু যেতিয়া সংবিধানক আমি অগ্ৰাহ্য কৰোঁ বা নামানো তেতিয়া আমি কি হ'ম, তেতিয়া আমি সন্ত্ৰাসবাদী হ'ম, দুখী হ'ম, হয়নে নহয়? তেতিয়া আমাক বন্ধ কৰি থৈ দিব, ক'ত বন্ধ কৰি থৈ দিব? এইবিলাক ক'ত দুখীবিলাকক ক'ত থয়, জেলত থৈ দিব, আমাক জেলতো আমাক দূৰণি চেষ্টা দিয়ে, যদি তুমি কৈ দি হৈছা কিবা অপৰাধ কৰিছা জেলত আছা তাৰ অৰ্থ এইটো নহয় যে তোমাৰ জীৱনটো দুখী হিচাপেই যাব, নহয়, এজন অনেষ্ট পাৰ্চন হ'বৰ কাৰণে জেলতো সুবিধা দিয়ে, আৰু জেলত যদি কোনোবা গৈছে তাৰ যদি আচাৰ ব্যৱহাৰ খুব ধুনীয়া, ব্যৱহাৰ পাতি খুব ভাল, তাৰ শাস্তি কমেও, সেইবিলাক জানা নাই তোমালোকে? জানা, তুমি গৈছিলা নেকি? বুজিছা, গতিকে এইবিলাক কথা তোমালোকে অৱগত হ'বা, আৰু এইবিলাকৰ উচ্চ শিক্ষাৰ কাৰণে তোমালোকে অধ্যয়নৰ কাৰণে ভাবিব পৰা পিছত, আইন আইনৰ শিক্ষা আছে, আইনৰ শিক্ষা নোপোৱা নে কি কোৱা, কি বুলি কয় আইনৰ স্নাতক শিক্ষাটো কি বুলি কয়,
তারপর আলু আছে দুটা বর্ণ লবণ আছে এবি আছে না মাস্টার ডিগ্রি স্নাতক আর স্নাতক করতে এটাও বিভিন্ন বিষয় আছে বহুত বিষয় আছে মানব অধিকার বিষয় আছে তারপর ইন্টারেকশন প্রপার্টি যায় আছে এগুলো বিভিন্ন বিষয় আছে তোমালোকে অধ্যয়নৰ কাৰণে বহুত সুযোগ আছে হয় নহয় তোমালোকে সমাজৰ কাৰণে বহুত কণ্ট্ৰিবিউচন কৰিব পাৰা পলিটিকেল চায়েন্সটো তোমালোকে যদি স্নাতক বা স্নাতকোত্তৰ পৰ্যায়ত পঢ়া নহয় যথেষ্ট কথা শিকিব পাৰিবা এইটো সমাজ বিজ্ঞানৰ এটা বহুত গুৰুত্বপূৰ্ণ অংগ মই আগতেও কৈছোঁ সোশ্যাল চায়েন্স তোমাৰ সমাজতে থাকিব লাগিবতো সমাজ বিজ্ঞানৰ বিষয়ে জানিব লাগিব মানে নহয় সমাজ বিজ্ঞানৰ বিষয়ে নাজানিলে তোমালোকে নিজেতো উপকৃত নহবাই আনকো সহায় কৰিব নোৱাৰিব ঠিক আছে আমনি লাগিছে ন খুব আমনি লাগে না গৰম লাগিছে গণতন্ত্ৰ সংবিধান দেশ এইবিলাকৰ ওপৰত কিবা কুৱেশ্যন আছে নেকি ৰাষ্ট্ৰীয় একতা ৰাষ্ট্ৰীয় অখণ্ডতা এইবিলাকো ইম্পৰ্টেণ্ট হয় মই আগতে কৈছোঁ পলিটিকেল চায়েন্স পঢ়া তোমালোকৰ হাৰ্ড ৱৰ্ক তেতিয়াই হ'ব তোমালোকে যদি ৰাষ্ট্ৰীয় অখণ্ডতা আৰু দেশপ্ৰেমৰ কাৰণে কণ্ট্ৰিবিউচন দিব পাৰা বুজি পাইছানে ৰাষ্ট্ৰৰ হকে যদি কাম কৰিব তোমালোকে সমৰ্থ হোৱা তেতিয়া তোমালোকৰ ৰাজনীতি বিজ্ঞান পঢ়াটো ফলপ্ৰসূ হ'ব কৰ্তৃত্ব অধিকাৰ এইবিলাক যেনেকৈ জানিছা সেইবিলাক জানি উঠি নজনা মানুহবিলাকো উপকৃত কৰিব লাগিব কিছুমান মানুহ আছে স্কুললৈকে যোৱা নাই তেওঁ নিজৰ অধিকাৰৰ বিষয়ে গম নাপায় তেনেকুৱা সেইবিলাক মানুহক আমি জনাব লাগিব তোমালোকে শিক্ষিত হ'লে তোমালোকৰ যিটো নতুন প্ৰজন্ম আহিব সেইবিলাকক শিক্ষিত কৰিবা হয়নে নহয় এগৰাকী নাৰী শিক্ষিত হোৱা মানে এটা সভ্যতা শিক্ষিত হোৱা গম পোৱা নাই তোমালোকৰ হাতত বহুত দায়বদ্ধতা আছে ছচাইটিৰ তোমালোকে যদি ভুল পথে যোৱা এটা প্ৰজন্ম ভুল পথে যাব এটা জেনেৰেশ্যন ভুল পথে যাব এটা চিভিলাইজেশ্যন মিছগাইড হ'ব গতিকে আমাৰ আই মাতৃসকল শিক্ষিত হোৱা বুলি কৈছিল শিক্ষিত মানে কি শিক্ষিত মানে এনেকুৱা নহয় যে তুমি বহুত নম্বৰ পাইছা শিক্ষা মানে কি অকল মাৰ্কশ্বিটখন আছে সেইটোৱে বা চাৰ্টিফিকেটখন আছে সেইটোৱে শিক্ষাৰ কেতিয়াও মাপকাঠি নহয় তুমি শিক্ষিতাৰ নিচিনা ব্যৱহাৰ হ'ব লাগিব সমাজে তোমাৰ পৰা যাতে কিবা এটা পায় নতুন প্ৰজন্মই যাতে তোমাৰ পৰা এটা দিহা উপদেশ বা তোমাৰ দ্বাৰা সমাজখন যাতে উপকৃত হয় তেতিয়া তোমাৰ শিক্ষাই কাম দিব হয়নে বহুত পাৰ্চেণ্টেজ পাইছোঁ পূৰা মানুহ ব্যৱহাৰে নাজানো সেইটো এটা হ'ব নেকি অৱশ্যে কেনেকৈ ঠিকমতে চলাব লাগে সেইবিলাকো জানিব লাগিব হয়নে নহয় গতিকে তোমালোকে এডুকেশ্যনটো জাষ্ট এডুকেশ্যনটো এটা জীৱনব্যাপী প্ৰক্ৰিয়া হয়নে নহয় অকল নাইন টেন হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ বুলি কথা নহয় গোটেই জীৱনটো তোমালোকে শিকিব লাগিব জীৱনব্যাপী এটা প্ৰচেছ হয় এটা আনুষ্ঠানিক অনানুষ্ঠানিক বিভিন্ন শিক্ষা আছে সেইবিলাক তোমালোকে শিকিবা ঠিক আছে যিকোনো এজনীয়ে কোৱাচোন আজি ক্লাছত কি কি শিকিছা এজনীয়ে কোৱা যিকোনো এজনী মোক ক্লাছটো ভাল হোৱা নাই অন্তত এজনী ছোৱালী উৎসাহিত হৈ তাৰমানে একো শিকাই নাই একচুৱেলি ন চবেই এটা এটা কোৱা তুমি উঠাচোন এই শেষত এটা বাক্য কোৱা মোৰ পৰা আজি কিবা শিকিছা নেকি অকল যে এই পাঠ্যক্ৰমত দি আছে সেইটো নহয় তাৰ বাহিৰতো মই কিছুমান কথা কৈছোঁ কানেকশ্যন থকা বিষয়ে কোৱা মানৱ অধিকাৰৰ বিষয়ে কি কৈছা কোৱা তুমি কোৱা তাৰপিছত নেক্সট নেক্সট কোৱা কি শিকিছা আজি মোৰ পাঠদানৰ পৰা মানৱ অধিকাৰৰ মানৱ অধিকাৰ সদস্য কোনবোৰ হ'ব পাৰে বা মানৱ অধিকাৰৰ অধ্যক্ষ বুজি পাইছা নে বুজি পোৱা নাই
ট্রেনিংও ব্যবস্থাও আছে, বিভিন্ন ট্রেনিংও ব্যবস্থা আছে, তা কিন্তু উচ্চ শিক্ষিত হব লাগে,
মেধাবী ছাত্র ছাত্রী তেওঁলোকক সুবিধা দিয়ে আৰু কিছুমান এনেকুৱা ট্ৰেইনিং আছে য'ত নেকি ষ্টাইপেনো দিয়ে থকা খোৱাটো দিব ষ্টাইপেনো দিয়ে ষ্টাইপেন মানে শুনিছা ন সত্যটো ষ্টাইপেন সত্যটো শুনা নাই ভাপ্তা কিছুমান যে দিয়ে পঢ়িও আছে মাজে ভাপ্তা পায় কিছুমান এই এনাচ মই যে ক'লো ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ তেওঁলোকে ট্ৰেইনিং দিয়ে তোমালোকে যেতিয়া উচ্চকিত শিক্ষিত হ'বা গ্ৰেজুৱেশ্যন পোষ্ট গ্ৰেজুৱেশ্যন সেইবিলাক বিচাৰে তেওঁলোকে যিকোনো ষ্ট্ৰীমো হ'ব পাৰা মানৱ অধিকাৰটো আৰ্টছ কমাৰ্চ চায়েন্স মেডিকেল চায়েন্স সেইবিলাক তুমি কথা নাইতো মানৱ অধিকাৰ সকলোৰে কাৰণে প্ৰযোজ্য হয়নে নহয় তুমি যি বেকগ্ৰাউণ্ডলৈকে নোহোৱা কিয় আৰ্টছ বেকগ্ৰাউণ্ডলৈকে হোৱা বা কমাৰ্চ বেকগ্ৰাউণ্ড চায়েন্স বেকগ্ৰাউণ্ড যিয়ে নোহোৱা মানৱ অধিকাৰৰ বিষয়ে তুমি অৱগত হোৱা উচিত আৰু তুমি প্ৰশিক্ষণৰ কাৰণে উপযুক্ত তোমালোকে ভৱিষ্যতে তাত ট্ৰেইনিং হ'বৰ কাৰণে চেষ্টা কৰিবা খুব উচ্চপদস্থ বিষয়াবিলাকে তাত ট্ৰেইনিং দিয়ে আৰু বহুত কথা জানিব পাৰিবা তাত ট্ৰেইনিঙৰ সময়ত তোমালোকক জেগ ভিজিট কৰাব কৈদীবিলাকৰ ব্যৱহাৰ পাতি সেইবিলাক দেখুৱাব হা তাৰপিছত বিভিন্ন ঠাইলৈ লৈ যায় তোমালোকক বিভিন্ন কথা ক'ব তোমালোকে সদায় কি জানা সদায় তোমালোকে তোমালোকে যদি জ্ঞান আৰু উচ্চ শিক্ষা গ্ৰহণ কৰাৰ কাৰণে আশাবাদী হোৱা এনেকুৱা নহয় যে মেট্ৰিকটো পাছ কৰাৰ পিছত আকৌ শেষ আৰু হায়াৰ ছেকেণ্ডেৰী পৰা পাছ কৰাৰ পিছত একো নকৰোঁ এনেকুৱা নহয় পলিটিকেল চায়েন্স আমাৰ হিউমেন ৰাইট বা ল এণ্ড জাষ্টিচ সেইবিলাক বিষয়ে বিভিন্ন ট্ৰেইনিং আছে হা অকল হিউমেনৰে নহয় এনিমেলৰ কাৰণেও ট্ৰেইনিং আছে এনিমেল ৰাইটৰ বিষয়ে ট্ৰেইনিং আছে গম পোৱানে পশু আইন আছে নহয় বন্যপ্ৰাণী আইন সেইবিলাকৰ বিষয়েও ট্ৰেইনিং দিয়ে যে এনেকুৱা আছে এনেকুৱা বিভিন্ন কোৰ্চ এই ৰাষ্ট্ৰীয় পানী কলিয়া মণ্ডল এভিয়েশ্যনৰ বোৰ্ড আছে নহয় কোৱা নাই পানীৰ কল্যাণৰ কাৰণেও কাম কৰি আছে কিছুমান এনিমেল ৱেলফেয়াৰ বোৰ্ড অফ ইণ্ডিয়া সিহঁতে জে এন ইউ লগত মানে হেৰি হয় একত্ৰিত হৈ কিছুমান কোৰ্চ প্ৰভাইড কৰে পানীৰ সুৰক্ষাৰ কাৰণে আমি কেনেকৈ কাম কৰিব পাৰোঁ সেইবিলাক আকৌ বহুত এক্টিভিটি হিচাপে বহুতে কাম কৰি আছে তেনেকুৱা কথাটো তোমালোকে যেতিয়া উচ্চ শিক্ষা কৰিবা তেতিয়া বহুত কথা জানিব পাৰিবা অকল সংস্থাপিত হোৱাটোৱে শিক্ষাৰ উদ্দেশ্য নহয় হা বুজি পাইছা ঠিক আছে আজি কিবা কমেণ্ট আৰু বেলেগ কমেণ্ট কি বিষয়ে ভাল পোৱা নাই মোৰ পাঠদানত কিবা ভুল হৈছে নেকি বুজি পাইছা যদিও পাঠ্যক্ৰমত কিছুমান বস্তু নাই কানেকশ্যন থকা বস্তু মই কিছুমান কৈ দিছোঁ হা তোমালোকে যাতে উপকৃত হোৱা সেইকাৰণে তোমালোকে ভালকৈ অধ্যয়ন কৰিবা হা আৰু আজি ক্লাছত যদি কিবা বুজি পোৱা নাই তেতিয়া নেক্সট ক্লাছত পঢ়িবলৈ বিচাৰি যিজনে পঢ়াব আহে সুধিব পাৰিবা যে প্ৰিভিয়াছ ক্লাছত ছাৰ এজন আহিছিলে তেখেতে এনেকুৱা কথা কৈছিলে আমাৰ সময় নহয়গৈ না গতিকে ছাৰ আপুনি বুজাই দিয়কচোন অকল তোমালোকে জাষ্ট সময়টো অতিবাহিত কৰিছা সেনেকুৱা হ'ব নালাগে তোমালোকে ইমান কষ্ট কৰি বহি আছা তোমালোককতো এটা উপকৃত হ'ব লাগিব হয়নে নহয় কিবা এটাতো শিকিব লাগিব অকল টাইমটো যাই আছে জাষ্ট আহিছা গৈছা তেনেকুৱা নহয় কিবা সুবজা থাকে যে সুধিবা মোকোৱে নহয় অকল পলিটিকেল চায়েন্সত নহয় চবৰ কাৰণে মই কৈছোঁ গণিত হওক বা বিজ্ঞান হওক কম্পিউটাৰ চায়েন্স হওক কিয় নহওক কিবা সুবজা থাকে যে সুধিবা কিবা বুজি নাপালে সুধিবা হা এটা অসমীয়াত প্ৰবচন আছে গুৰুতকৈ শিষ্য হিয়ান খুচৰি খুচৰি ৰয় দিয়া গুৰুতকৈ মানে শিষ্য হিয়ান হিয়ান মানে বুজি পোৱা নাই বুদ্ধিয়ক তাৰমানে খুচৰি খুচৰি ৰয় দিয়া জ্ঞানটো ল'বৰ কাৰণে খুচৰি খুচৰি চাই এইটো কি হ'ব এইটো কি হ'ব এইটো কেনেকুৱা হয় তেনেকুৱা হ'বলৈ ঠিক আছে আজি ক্লাছ সমাপ্তি ঘোষণা কৰিছোঁ মই হ'ব